আজি আমি স্বৰ্গদেউ ৰুদ্ৰসিংহ উদ্যানখনৰ ৰাতিৰ দৃশ্য দেখাম। বলক তেন্তে দেৰি নকৰি সোমাই যাওঁ। সোমাই আহি প্ৰথমতে আপোনালোকে এখন ৰেষ্টুৰেণ্ট দেখিবলৈ পাব। ইয়াত পাব আপোনালোকে থালি আৰু অন্য ধৰণৰ কিছুমান চাইনিজ আইটেমো পাই যাব ইয়াত আপোনালোকে। প্ৰথমতে আপোনালোকে দেখিবলৈ পালে টাই আহোম ডেন্স, তাৰপাছত দেখিবলৈ পালে মিচিং ডেন্স, তাৰপাছত দেখিবলৈ পালে আপোনালোকে বিহু। এবাৰ আহি পালোহি আমি চেল চেণ্টাৰ। এই চেল চেণ্টাৰত চব গড় কাঠৰ গড় আছে, এইটো আমাৰ ফেঁচা আছে, বিভিন্ন ধৰণৰ চৰাই ডিজাইনিং মানে এইখিনি বিকিবলৈ থৈছে কাঠৰ। এইফালে আছে হৰিণা গড়, একদম সৰুৰ পৰা একদম বহুত ডাঙৰলৈকে আছে, মানে মানে চাইজটো কথা কৈ আছোঁ। সৰু সৰু চাইজৰো পাই যাব, বহুত ডাঙৰো পাই যাব, এইখিনি দেখিছেই। সেইখিনি আগফালেও আছে, ৰংঘৰ আছে, বিহু গামোচাখনো আছে এইফালে, একদম ধুনীয়া। যদি আহে ল'ব খোজে ল'ব পাৰে, আহিব। তাকে এবাৰ ভালকৈ দেখাই দিছোঁ, আপোনালোকে চাই লওক ধুনীয়াকৈ। তাৰপাছত আপোনালোকক এইটো এইটো চাওক, এইখন জাপি পেঁপা কি ধুনীয়া লাগি আছে দেখিবলৈ। এইফালে মুগালেটাৰ অলপমান ডেমো দেখাই থৈছে, মানে অকণমান মানুহে যদি আহে ফৰেনৰ পৰা অকণমান যাতে কি নহয় তাকে চাই যাব বুলি। এইবাৰ পালোহি আমাৰ এইটো হৈছে জুচ চেণ্টাৰ। এই জুচ চেণ্টাৰত আপুনি আমৰ জুচ, মাটি কঁঠালৰ জুচ, তৰমুজৰ জুচ আদি চব পায়। এইবাৰ আমি পাই গ'লোঁ চিলড্ৰেন পাৰ্ক আৰু হেৰিটেজ মিউজিয়াম। এতিয়া সোমাই গৈ আপোনালোকে প্ৰথমতে, এতিয়া ৰাতি হৈছে কাৰণে ধৰিব পৰা নাই, প্ৰথমতে আপোনালোকে পাই যাব চিলড্ৰেন পাৰ্ক। সৰু ল'ৰা ছোৱালীয়ে খেলিব পাৰিব ইয়াত, ব'টিং হ'ব, জাম্পিং হ'ব, টেম্পলিনো আছে, আদি বিভিন্ন আছে ইয়াত, বহুত আছে। তাৰপৰা গৈ আগলৈ পাব আপোনালোকে এটা হেৰিটেজ মিউজিয়াম। সেই মিউজিয়ামটোত আপোনালোকে বিভিন্ন ধৰণৰ আগৰ দিনৰ কইনছৰ পৰা আদি কৰি মুখা শিল্প আদি বহুত ধৰণৰ কিবাকিবি দেখিবলৈ পাব।